2021ক বিদায় দি আজি হৈছে 1 জানুৱাৰী আৰু 2022ক আদৰি গা তুতিয়াই ললো আৰু আপোনালোকলৈ নতুন বছৰ তথা ইংৰাজী নৱবৰ্ষ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলো। আজি একেবাৰে অকমানি ভিডিঅটো লৈ আপোনালোকক স্বাগতম জনাইছিলোঁ আৰু ভিডিঅটো ইমানতে সামৰিম কাৰণ আপোনালোকক মাত্ৰ অকল শুভেচ্ছাহে দিছোঁ যাতে আপোনালোকক আহিবলগীয়া দিনবোৰ যাতে ভালকৈ যাতে পাৰ কৰিব পাৰে আপোনালোকে আৰু আপোনালোকৰ ঘর পরিয়াল প্রত্যেকলে মূর ফালের আন্তরিক শুভেচ্ছা জ্ঞাপন করল ইংরাজি নববর্ষ আর আপনালেও থাকিল আন্তরিক ক্রিয়া ভরা শুভেচ্ছা। গতি ধন্যবাদ।